ওপরত ছাতি তলত গুটি তাক খাই আহিন খাতি কোকসন বারো হেটু কি বস্তু যদি উত্তরটো জানে কমেন্ট করিবলৈ না পাহৰিব। বন্ধুকল কেইটামান জিকে কোন প্ৰাণীৰ দাঁতৰ সংখ্যা আটাইতকৈ বেছি ইংৰাজীত সৰ্বাধিক ব্যৱহাৰ হোৱা আখৰটো কি কেৰাটে শব্দৰ অৰ্থ কি বন্ধুকল এইকেইটা প্ৰশ্নৰ উত্তৰ যদি আপোনাৰ জনা থাকে তেন্তে আমাক জনাবলৈ নাপাহৰিব। সমগ্ৰ অসমবাৰীৰ বাবে ওলাই আহিছে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ গতিকে ভিডিঅ'টো সম্পূৰ্ণৰূপে চাই থাকিব আপোনালোকে। বন্ধুকল আপোনালোকে চাই আছে নগান ডিজিটেল ইউটিউব চেনেল। আপোনালোকে যদি এই চেনেলৰ সদস্য হোৱা নাই এই চেনেলখন ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো বজাই দিয়ক যাতে মই যিবোৰ ভিডিঅ' আপলোড কৰোঁ তাৰ ন'টিফিকেশ্যনসমূহ আপুনি সকলোতকৈ আগতীয়াকৈ পায়। বন্ধুসকল পলম নকৰি আহক আজিৰ এই ভিডিঅ'টো বিস্তাৰিতভাৱে আলোচনা কৰোঁ। বন্ধুসকল আজিৰ প্ৰথম খবৰটোৱে হৈছে কৰোণাৰ প্ৰতিষেধক সেৱন কৰিব গৈ এজনৰ মৃত্যু। কৰোণাৰ সন্তা অব্যাহত থকাৰ সময়তে সকলোৱে প্ৰতিষেধক উদ্ভাৱনৰ পৰীক্ষা তথা চিন্তাত ভৰ্তি হৈছে। বিশ্বৰ প্ৰায়বোৰ বৈজ্ঞানিক আৰু গৱেষকে কৰোণাৰ প্ৰতিষেধক উদ্ভাৱনৰ চেষ্টা অব্যাহত ৰাখিছে। এতিয়ালৈ কোনো প্ৰতিষেধক উদ্ভাৱন হোৱাৰ কথা জনোৱা নাই বিশ্ব স্বাস্থ্য সংস্থাই। এনে এক সময়তে তামিলনাডুত সংঘটিত হৈছে আশ্চৰ্যজনক ঘটনা। এটা আয়ুৰ্বেদিক কোম্পানীৰ দুজন কৰ্মচাৰীয়ে কৰোণা নিৰ্মূল হ'ব বুলি এটা প্ৰতিষেধক সেৱন কৰিছিল। তাৰ পিছতে এজনৰ মৃত্যু হোৱাৰ বিপৰীতে এজন গুৰুতৰভাৱে অসুস্থ হৈছে। মৃত্যু হোৱা লোকজনৰ নাম কে হিবনেশ্বন বুলি খবৰত প্ৰকাশ পাইছে। বন্ধুসকল দ্বিতীয় খবৰটো হৈছে বহিৰাজ্যৰ পৰা অহা লোকে প্ৰত্যাহ্বান আনিছে নেকি ৰাজ্যলৈ। দেহৰ বিভিন্ন ৰাজ্যৰ পৰা অসমলৈ অহা 14 লোকৰ দেহত পোৱা গৈছে কোভিড-19। বহিৰাজ্যৰ পৰা অহা লোকসকল এতিয়া ৰাজ্যখনৰ বাবে প্ৰত্যাহ্বান হৈ পৰিছে। এনে সময়তো এই প্ৰত্যাহ্বানৰ সৈতে যুঁজ দিবলৈ সাজু ৰাজ্যৰ স্বাস্থ্য বিভাগ। আমি এতিয়াহে কঠিন সময়ৰ সন্মুখীন হৈছোঁ। দুৰ্যোগৰ সময়ত অসমবাসীক বাহিৰত ৰাখিব নোৱাৰোঁ। এই প্ৰত্যাহ্বান আমি গ্ৰহণ কৰিবই লাগিব। ৰাজ্যৰ পৰিস্থিতি আগতকৈ ভয়াৱহ হ'ব। বাহিৰৰ পৰা প্ৰতিগৰাকী ৰোগৰ বেমাৰ প্ৰাৰম্ভিক পৰ্যায়তে আমি চিকিৎসা কৰিব পাৰিছোঁ। বহিৰাজ্যৰ পৰা অহা লোকসকলক নাহিব বুলি কোৱাৰ আমাৰ নৈতিক আৰু আইনগত অধিকাৰ নাই বুলি মন্তব্য কৰে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। বন্ধুসকল তৃতীয় খবৰটো ওলাই আহিছে ৰাজ্যত দ্ৰুতগতিত বৃদ্ধি কৰোণা ৰোগী 62লৈ বৃদ্ধি আক্ৰান্তৰ সংখ্যা। সাৱধান হোৱাৰ পিছতো ৰাজ্যত পুনৰ 3জনৰ দেহত ধৰা পৰিল কৰোণা ভাইৰাছ। মাত্ৰ 3টা দিনৰ ভিতৰতে ৰাজ্যত ধৰা পৰিছে নতুনকৈ বহুকেইজন ৰোগী। বৰ্তমানে ৰাজ্যত মুঠ আক্ৰান্তৰ সংখ্যা বৃদ্ধি পাইছে 62জনলৈ। ৰাজ্যত প্ৰতিদিনে বৃদ্ধি পাইছে কোভিডত আক্ৰান্ত ৰোগীৰ সংখ্যা। যোৱাকালি নিশাও ৰাজ্যত নতুনকৈ 3জনৰ শৰীৰত ধৰা পৰিছে কোভিড-19ৰ ভাইৰাছ। তাৰে এজন এম্বুলেঞ্চৰ ড্ৰাইভাৰ আৰু দুজনৰ ঘৰ যোৰহাটত। মুম্বাইৰ পৰা এখন এম্বুলেঞ্চত আহিছিল 3জন। তাতে কৰোণা পজিটিভ ধৰা পৰা এম্বুলেঞ্চৰ ড্ৰাইভাৰজন ইতিমধ্যে উভতি গৈছে মুম্বাইলৈ। বৰ্তমান যোৰহাটত কৰোণা আক্ৰান্ত 2জন ৰোগীকে যোৰহাট চিকিৎসা মহাবিদ্যালয় হাস্পতালত আছুতীয়াকৈ ৰাখি চিকিৎসা চলাই থকা হৈছে।